আৰম্ভ কৰিবলৈ লৈছোঁ গ্ৰেড 4 পেপাৰ 2 সেট এ ইংলিছৰ কুৱেশ্যনছ ষ্টাৰ্ট হৈছিলে কুৱেশ্যন নম্বৰ 86ৰ পৰা কুৱেশ্যন নম্বৰ 86 এণ্ড 87ত ফিল ইন দ্য ব্লেংকছ বুলি কৈছে আৰু কাৰেক্ট আৰ্টিকল চুজ কৰিব লাগে ব্লেংকছত বহাব লাগে The first question is Edmund Hillary and Tenzing Norgay were dash first to conquer Mount Everest. Ete option kita hoise A the B N C A D it. Ami jodi sao it শব্দটো usually etu article হিচাপে ব্যৱহাৰ নহয় গতিকে এই ইটটো আমি অলৰেডি কাটি দিছো সচৰাচৰ ব্যৱহাৰ নহয় বুলিহে মই কৈছোঁ আমাৰ মাজত চাব লাগিব এইকেইটা অপশ্যনৰ ভিতৰত দ্য এন এণ্ড এ এতিয়া আমি যদি চাওঁ এনটো ইয়াত নবহে কাৰণ আমি জানো যে এন সদায় ভাৱেলৰ লগতহে আগতহে বহে ভাৱেলৰ আগত সদায় এ নবহি এন বহে যিহেতু ইয়াত ফাৰ্ষ্টটো এফটো হৈ গৈছে এটা কনচনেণ্ট সেইকাৰণে ইয়াতে এনটো কেঞ্চেল হৈ যাব গতিকে দেখিলোঁ আমি অপশ্যন বি আৰু ডি অলৰেডি কেঞ্চেল আমি চাম এতিয়া দ্য বহিব নে এ বহিব অৰ্থাৎ অপশ্যন এ আৰু চিৰ মাজত আমি চাম যেতিয়া কৈছে যে এডমাণ্ড হিলাৰী আৰু টেনজিং নগে দুজন মানুহৰ কথা কৈছে গতিকে তেওঁলোকক নিৰ্দিষ্ট কৰি দেখুৱাই দিছে যে তেওঁলোকে হৈছে দ্য ফাৰ্ষ্ট কনকুৱে যিয়ে মাউণ্ট এভাৰেষ্ট পোনপ্ৰথমবাৰৰ বাবে মানে পাৰ কৰি বগাই সফলতা অৰ্জন কৰিছিলে গতিকে ইয়াতে দ্য শব্দটোৱে কাৰেক্ট হ'ব যিহেতু ইয়াক নিৰ্দিষ্টকৈ বুজাইছে আৰু সদায় মনত ৰাখিব যেতিয়া ফাৰ্ষ্ট বুলি থাকে বা বেষ্ট বুলি থাকে দ্য বেষ্ট দ্য ফাৰ্ষ্ট দ্য চুইটেষ্ট এনেকুৱাবোৰত সদায় দ্য আৰ্টিকলটোৱেই বহে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 87 মিষ্টাৰ বেনেট লেফ্ট হিজ প্ৰপাৰ্টি টু ডেছ আননোন এৰ এই ৱৰ্ডটো যে দেখিছে HEIR যদিও হেয়াৰ বুলি আছে এইটো হৈ গৈছে ইয়াৰ Hটো সদায় চাইলেণ্ট থাকে গতিকে এইটো কোৱা হয় এৰ বুলি আৰু আমি সদায়ে জানো যেতিয়া এটা শব্দৰ প্ৰনাউন্সিয়েশ্যন ভাৱেলৰ দৰে ষ্টাৰ্ট হয় লাগিলে সেইটো কনসনেণ্টে হওক যদি প্ৰথম ৱৰ্ডটো চাইলেণ্ট হৈ কিনে ভাৱেলৰ দৰে সাউণ্ড হৈছে তেতিয়াহ'লে এ আৰু এনৰ মাজত সদায় এন বহে সেইটো আপোনালোকে ফাৰ্ষ্ট মনত ৰাখিব যদি এৰ বুলি মই কৈছোঁ তেতিয়াহ'লে তাৰ আগত যদি এ বা এন থাকে তেতিয়াহ'লে এনটোহে শুদ্ধ হ'ব এ বহালে ভুল হ'ব এই সদায় কনসনেণ্টৰ আগতহে বহিব এতিয়া আমি চাম যে ইয়াত দি আননোন এৰ হ'বনে এন আননোন এৰ হ'ব চামটো হ'ব নোৱাৰে প্ৰপাৰ্টি এজনকে দিব আৰু এটো এ হ'ব নোৱাৰে গতিকে অপশ্যন এ আৰু ডি অলৰেডি আমি কেঞ্চেল কৰিছোঁ এতিয়া যদি চাওঁ কৈছে যে মিষ্টাৰ বেনেটে তেওঁৰ প্ৰপাৰ্টি এজন অচিনাকি মানুহক অচিনাকি উত্তৰাধিকাৰীক দিছে এৰ শব্দটোৰ অৰ্থ হৈছে উত্তৰাধিকাৰী সম্পত্তিৰ উত্তৰাধিকাৰী যিহেতু তেওঁ অচিনাকি তেওঁ নিৰ্দিষ্ট নহয় নিৰ্দিষ্ট নোহোৱাৰ লগে লগে আমি এ বা এন বহাব লাগিব আৰু প্ৰনাউন্সিয়েশ্যনৰ অনুসৰি মই ক'লোঁ আপোনালোকক যে এৰ বুলি কোৱাৰ কাৰণে এন বহিব গতিকে আমাৰ কাৰেক্ট অপশ্যনটো হৈ গৈছে ফৰ কুৱেশ্যন নম্বৰ 87 দ্য কাৰেক্ট এনচাৰ ইজ এন Option number B. Mr. Bennett left his property to an unknown heir. আহিছোঁ নেক্সট স্লাইডলৈ এইখিনিতে আপোনালোকক এটা ইনফৰমেশ্যন জনাই থ'ব বিচাৰিছোঁ আমাৰ এপত আসাম গভৰ্ণমেণ্টৰ বিভিন্ন কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপেয়াৰ কৰাই থকা হৈছে আপোনালোকে যদি বিভিন্ন কোৰ্চত এনৰোল্ড হ'ব বিচাৰে তেন্তে এডুষ্টেশ্যন এপটো ইনষ্টল কৰিব প্লে ষ্টৰত এডুষ্টেশ্যন বুলি চাৰ্চ কৰিব পাৰে নতুবা কমেণ্ট অৰ ডেছক্ৰিপশ্যন বক্সতো আমাৰ এপৰ লিংকটো বিচাৰি পাব ইনষ্টল কৰি ইউজ এনাডাৰ মেথডত ক্লিক কৰি ফোন নম্বৰটো দিলে এটা OTP আহিব লগ ইন কৰি ল'ব হোম ছেকশ্যনত কোৰ্চসমূহ দেখিব বা ষ্ট'ৰ ছেকশ্যনত গ'লে গোটেই কোৰ্চসমূহ ভালদৰে দেখিব অল কেটেগৰিজ চুজ কৰিব দেন ADRE অৰ টেটকম ৰিক্ৰুটমেণ্ট বা স্ক্ৰল কৰিলে অন্য কোৰ্চসমূহ দেখা পাব আপোনালোকে ৰিকুৱাৰমেণ্ট অনুসৰি কোৰ্চত ক্লিক কৰি কণ্টেণ্টত গৈ ডেমো ভিডিঅ'ছ মক টেষ্ট নোটছ ইবুক আদি চাব পাৰে কমপ্লিট কোৰ্চটো আনলক কৰিব বিচাৰিলে আপোনালোকে এনৰোল কৰিব লাগিব আপোনালোকে এপতে পে'মেণ্ট কৰিব পাৰে অথবা অন্য সুবিধাৰ বাবেও স্ক্ৰীনত থকা নম্বৰত কণ্টেক্ট কৰিব পাৰে Question number 88 to 90 ইহঁত দুটাৰো fill in the blanks কৰিব দিছে with correct prepositions বহাব লাগে Question number 88 have pity dash the poor মানে দুখীয়া pity মানে ধৰক
কাৰোবাৰ কাৰণে দুখ কৰা বা কাৰোবাৰ কাৰণে চিম্পেথি দিয়া, সমবেদনা জ্ঞাপন কৰা। গতিকে ইয়াত হ'ব যে হেভ পিটি ফৰ দ্য পুৰ, দুখীয়াসকলৰ কাৰণে সমবেদনা ৰাখা এই বুলি কৈছে। আমি অসমীয়াটো ক'লো ন কাৰণে, দুখীয়াসকলৰ বাবে বা কাৰণে, বাবে বুলিও ক'ব পাৰে। যেতিয়া বাবে বুলি কয়, কাৰণে বুলি কয়, তাৰ ইংলিছ প্ৰেপজিশ্যনটো হৈ গৈছে ফৰ। Another example is I brought this cup for you, মই তোমাৰ কাৰণে বা তোমাৰ বাবে এই কাপটো আনিছোঁ, for। ঠিক তেনেদৰেই ইয়াতো কুৱেশ্যন নম্বৰ 88ৰ এনচাৰ হৈ যাব অপশ্যন ডি, for। নেক্সট আহিলে কুৱেশ্যন নম্বৰ 89, টেক প্ৰিকশ্যন ডেছ কোল্ড। ঠাণ্ডা হৈছে যিহেতু ঠাণ্ডা নহ'বৰ কাৰণে প্ৰিকশ্যন ল'ব দিছে, অৰ্থাৎ প্ৰিকশ্যন মানে হৈছে কিবা এটা বস্তু নহ'বলৈ যিটো প্ৰটেকশ্যন লোৱা, সেইটোক কয় প্ৰিকশ্যন। এতিয়া ঠাণ্ডা বুলি ক'লে ঠাণ্ডাটো নহ'বলৈ আমি যদি প্ৰটেকশ্যন লৈছোঁ মানে কি, ঠাণ্ডাৰ এগেইনষ্টত আমি কিবা এটা প্ৰটেকশ্যন লৈছোঁ, নহয়নে? আমি অলৰেডি কৈ দিলোঁ এগেইনষ্ট। গতিকে ক'লটোক আমি বাধা দিবলৈ কি প্ৰটেকশ্যন ল'ব লাগিব? ক'লটোৰ এগেইনষ্টত কিবা কৰিব লাগিব, হয়নে? সেইকাৰণে আমাৰ শুদ্ধ অপশ্যনটো হৈ যাব অপশ্যন এ, এগেইনষ্ট। কুৱেশ্যন নম্বৰ 89ৰ এনচাৰ অপশ্যন এ, এগেইনষ্ট। টেক প্ৰিকশ্যন এগেইনষ্ট ক'ল্ড। ঠাণ্ডাৰ বিৰুদ্ধে প্ৰিকশ্যন লোৱা। Question number 90. The picnic table is placed dash the tree. ইয়াত এই চাৰিটা অপশ্যন যদি চাওঁ, under, beneath, underneath, below, চাৰিওটাৰে সহজ অৰ্থটোৱে হৈছে তলত। under মানে হৈছে যেতিয়া কিবা এটা বস্তু ধৰক এনেকুৱা এখন টেবুল, টেবুলখন এনেকুৱা ধৰণৰ হয়, হয়নে? মানে ওপৰত এখন ৰুফ থাকে, মানে যিখন টেবুলৰ এই মেইন প্লাষ্টিকটো বা কাঠৰ যিয়ে বনায়, সেই য'ত আমি খাইছোঁ, বস্তু থৈছোঁ, সেইখন কিবা এটা বস্তু যদি তাৰ তলত ধৰক মেকুৰী এটা আছে, কিবা এটা বস্তু এটা আছে, তেতিয়াহ'লে সেই বস্তুটোৰ কাৰণে এইখন এখন ৰুফ নিচিনাকৈ কাম কৰে। ৰুফ মানে ধৰক চালি। ঠিক তেনেদৰে যদি এজোপা গছ আমি কল্পনা কৰোঁ, গছজোপা হৈ গ'ল এনেকুৱা ধৰণে, আৰু তাৰ তলত পিকনিক টেবুলখন ৰাখিছে। গতিকে টেবুলখনৰ কাৰণে এই গছৰ ঠাল ঠেঙুলি পাতখিনিয়ে সৈতে এটা ৰুফ প্ৰদান কৰিছে, হয়নে? গতিকে সেই আণ্ডাৰ ৱৰ্ডটো তেনেকুৱা ক্ষেত্ৰতে ইউজ হয়। গতিকে আমাৰ শুদ্ধ কুৱেশ্যন নম্বৰ 90ৰ শুদ্ধ অপশ্যনটো হৈ গৈছে আণ্ডাৰ, দ্য পিকনিক টেবল ইজ প্লেচড আণ্ডাৰ দ্য ট্ৰী। এতিয়া আমি যদি বাকী অপশ্যন কেইটাৰ অৰ্থটো বুজি থওঁ যে কিয় ক'ত বহে। আণ্ডাৰ বুলি ক'লে গম পালে, আণ্ডাৰ নিথ বুলি যেতিয়া কয়, আণ্ডাৰ নিথ বুলি ক'লেও কিবা এটাৰ আণ্ডাৰতে হ'ব, য'ত অলৰেডি ৰুফ থাকিব, আৰু লগতে মানে উইথ প্ৰটেকশ্যন থাকে, শ্বিল্ডৰে যদি কিবা এটা প্ৰটেক্ট কৰিছে তেনেকুৱা হয়। বা ইউজুৱেলি এনেকুৱা হয় যে কিবা এটা বস্তুৰ ভিতৰত মানে সি যেতিয়া সোমাই আছে, ফৰ এক্সাম্পল এখন চিঠি, এখন লেটাৰ ধৰা এখন বুকৰ তলত সোমাই আছে। এতিয়া বুকখনে লেটাৰখনক সম্পূৰ্ণৰূপে ঢাকি ৰাখিছে, লাইক এ প্ৰটেকশ্যন, ঢাকি ৰাখিছে। গতিকে সেইটো আণ্ডাৰ নহয়, আণ্ডাৰ নিথ হৈ যাব। যিহেতু লেটাৰখন দেখি নাপাওঁ, ঢাক খাই আছে বুকে, তাক এটা প্ৰটেকশ্যন দি ঢাকি থৈছে। তেনেকুৱা কেছত আণ্ডাৰ নিথ বহে। আগেন বিনিথ বুলি যদি কওঁ, সাধাৰণতে ল' লেভেল বুলি ক'লেও বিনিথ বুলি কয়, লাইক হি ইজ বিনিথ মাই পজিশ্যন, মোৰ পজিশ্যনতকৈ তাৰ পজিশ্যনটো বিনিথ হয়। বা ইয়'ৰ হাউচ ইজ বিনিথ মাই হাউচ, তোমাৰ ঘৰৰ পিছফালে মোৰ ঘৰটো আছে, তেনেকুৱা কেছতো বিনিথ ইউজ হয়। আৰু যদি আমি কওঁ বিল' মানেও কিবা এটা বস্তুৰ তলত, কিন্তু বিল' বুলি ক'লে সেই এনেকুৱা ধৰণে গছজোপা যেনেকৈ চালি এখন দিছে, চালি এটা নিদিলেও সেই বিল' ৱৰ্ডটো ইউজ কৰিব পাৰে। আৰু নতুবা আমি যেতিয়া হৰাইজণ্টেলি কিবা এটা চাইছোঁ, মানে এই এটা পেজখন ধৰক, এইখন পেজ আমি যদি এনেকৈ ওপৰ পাতললৈ স্ক্ৰল কৰিব পাৰিলোঁ হয়, তাৰ বিলত আন এখন পেজ ওলালে হয়, সেইটোকো বিল' বুলি কয়। নতুবা এই কুৱেশ্যনটো যি দেখিছে, এই কুৱেশ্যনটোৰ বিলত এই অপশ্যন কেইটা আছে। গতিকে এনেকুৱা ইয়াৰ আণ্ডাৰত এইটো আছে বুলি আপুনি ক'ব নোৱাৰে। আণ্ডাৰ বুলি ক'লে এক্সেক্টলি 3D লুক ভিউ হ'ব লাগিব, আৰু বিল' বুলি ক'লে এনেকুৱা 2D ভিউটো আপোনালোকে ইউজ কৰিব পাৰে, যে ইয়াৰ বিল' এইটো আছে, ইয়াৰ তলতে দেখিবলৈ এইটো পোৱা গৈছে। অল ৰাইট, চ' কুৱেশ্যন নম্বৰ 91 to 93, চুজ দ্য কাৰেক্টলি স্পেল্ড ৱৰ্ড। কাৰেক্ট স্পেলিংটো বিচাৰি উলিয়াব লাগে। ইয়াত আপোনালোকক মই জাষ্ট স্পেলিং কেইটাই কৈ দিছোঁ। কুৱেশ্যন নম্বৰ 91ৰ কাৰেক্ট স্পেলিং হৈ যাব অপশ্যন এ, ভেটেৰিনাৰী। স্পেলিংটো চাওক, ভেটে, VETE, ভেটেৰি, RI, নেৰি, NARY, নেৰি নহয়, NE নহয়, নেৰি। এইটো হৈ গৈছে কাৰেক্ট স্পেলিং। নেক্সট ঠিক তেনেদৰেই এলিমেণ্টাৰীটো যদি চাই, LELE, মেন, MEN, মেন, টেৰি, TARY।
ৰিপিট মাজত চাউণ্ড আহি যোৱাৰ কাৰণে ৰিপিট কুৱেশ্যন নম্বৰ 92 কাৰেক্ট অপশ্যনটো হৈ যাব এলিমেণ্টাৰী ভেটেৰিনেৰীৰ নিচিনাই নেৰী যেনেকৈ টেৰী তেনেকৈ আৰু বাকী হৈ যাব এলিমেণ্টাৰী নেক্সট আহিলে কুৱেশ্যন নম্বৰ 93 ইয়াৰ কাৰেক্ট অপশ্যন হৈ গৈছে দিছ চিমিলাৰ কিয় দিছ বুলি ক'লে বিপৰীতত দিছ আহে ন চিমিলাৰৰ অপজিট দিছ চিমিলাৰ গতিকে DIS দিছ আৰু চিমিলাৰ ৱৰ্ডটো কেনেকৈ SIMILAR ER নহয় AR গতিকে কি হৈ গ'ল DISSIMILAR দিছ চিমিলাৰ অল ৰাইট চ' আমি আহিছোঁ নেক্সট শ্লাইডলৈ Question number 94 to 95. Choose the correct pair which is similarly related. Similarly related words বিচাৰি উলিয়াব লাগে related বুলি কৈছে ইয়াত যদি চাওঁ অপশ্যন এ good best মানে যদি চাওঁ গুডটো হৈ গৈছে পজিটিভ ডিগ্ৰী অফ এন এডজেক্টিভ আৰু বেষ্টটো হৈ গৈছে ইয়াৰ ছুপাৰলেটিভ ডিগ্ৰী কি হয় গুড বেটাৰ বেষ্ট তাৰে বেটাৰটো নাই লিখা গুড আৰু বেষ্ট দিছে এইটো এটা পেয়াৰ যেন লাগিছে কাৰেক্ট পেয়াৰ মানে গুডৰ সৈতে বেষ্টটোৰ এক্সেক্ট ৰিলেশ্যন আছে কেনেকৈ ই যদি পজিটিভ ই ছুপাৰলেটিভ যদি বাকীকেইটা অপশ্যন চাওঁ টল মোটল এইটো ৰং হয় টল হ'লে কাৰেক্ট পেয়াৰটো হৈ গ'লহেঁতেন টলাৰ বা টলেষ্ট আৰু ফেট বুলি যদি কওঁ ফেটাৰ হ'লহেঁতেন ফেটেষ্ট হ'লহেঁতেন বা ৰাফ হ'লে ৰাফেষ্ট হ'লহেঁতেন কিন্তু যিহেতু ইয়াত ফেট আৰু ৰাফ দুটা বেলেগ এডজেক্টিভ হয় ইহঁত ৰিলেটেড নহয় ঠিক তেনেদৰে ৱৰ্ছাৰ নহয় বেড হয় বেড ৱৰ্ষ্ট হয় ৱৰ্ষ্ট নহয় ৱৰ্ছাৰ দি দিয়াৰ লগে লগে এইটো ভুল হৈ গৈছে বেড বা যদি ৱৰ্ষ্ট বুলি দিলেহেঁতেন ৱৰ্ষ্ট বুলি দিয়া হ'লেও এইটো এটা পেয়াৰ হৈ গ'লহেঁতেন এতিয়া আমি পাই গ'লোঁ এনচাৰটো গুড বেষ্ট 94ৰ অপশ্যন এ কুৱেশ্যন নম্বৰ 95 যদি চাওঁ কোনটো অপশ্যন কাৰেক্ট হ'ব ফানি হ'লে তাৰ ছুপাৰলেটিভ ফানিয়েষ্ট হয় বাট ইয়াত লিখিছে ফানিয়েষ্টটো কেনেকৈ হ'লহেঁতেন FUNNI এটা থাকিলহেঁতেন দেন EST তেতিয়া কাৰেক্ট হ'লহেঁতেন বাট যিহেতু ই ফানেষ্ট বুলিহে আছে গতিকে অপশ্যনেই ৰং অৰ্ডাৰ ডিছঅৰ্ডাৰলি নহয় ডিছঅৰ্ডাৰ হ'লহেঁতেন তেতিয়া অপজিট পেয়াৰ হিচাপে কাৰেক্ট হ'লহেঁতেন বা কিন্তু ইয়াত ডিছঅৰ্ডাৰলি আছে সেইকাৰণে এইটো কাৰেক্ট নহয় কিন আৰু কাইন দুটাই ট'টেলি ডিফাৰেণ্ট মিনিং বুজায় গতিকে ইহঁত পেয়াৰ নহয় নেক্সট লাষ্ট আহিলে কাম এণ্ড কামৰ এইটো হৈ গৈছে কামটো হৈ গৈছে পজিটিভ ডিগ্ৰী এণ্ড কামৰ হৈ গৈছে কম্পেৰেটিভ ডিগ্ৰী গতিকে এইটো কাৰেক্ট পেয়াৰ হয় চ' কুৱেশ্যন নম্বৰ 95ৰ এনচাৰ হৈ গৈছে অপশ্যন ডি কুৱেশ্যন নম্বৰ 96 এণ্ড 97 চুজ দ্য কাৰেক্ট পেয়াৰ অফ ৱৰ্ডছ উইচ আৰ অপজিট টু অফ ইচ আদাৰ অপজিট ৱৰ্ডছ উলিয়াব লাগে কুৱেশ্যন নম্বৰ 96ৰ অপশ্যন এ হৈছে ৰাফ এণ্ড কৰ্চ ইয়াত COURSE কৰ্চ কোৱা নাই কৰ্চ বুলি কৈছে ৰাফ মানেতো বুজিছে খহটা আৰু কৰ্চ মানেও সেই খহটা টেক্সচাৰটোকে বুজায় কৰ্চ মিনছ ৰাফ টেক্সচাৰ চ' এই দুটা চিমিলাৰ হৈ গৈছে চিননিম বুলি ক'ব পাৰে চিননিম সোধা হ'লে কাৰেক্ট হ'লহেঁতেন বাট যিহেতু আমাক চিননিম নাই সোধা গতিকে এইটো আমাৰ কাৰেক্ট অপশ্যন নহয় এইটো কেঞ্চেল নেক্সট আৰ্টিফিচিয়েল এণ্ড চিন্থেটিক দুটা আৰ্টিফিচিয়েল বস্তু চিন্থেটিকটো আৰ্টিফিচিয়েলি হয় মানে মেন মেড যিটো নেচাৰেল নহয় এই দুটা হৈ গৈছে কাইণ্ড অফ চিমিলাৰ আৰু টেক এণ্ড একচেপ্ট বুলি ক'লেও টেক মানে কিবা এটা লোৱা একচেপ্ট মানে গ্ৰহণ কৰা কাইণ্ড অফ চিমিলাৰ মিনিং আৰু আমি অলৰেডি জানো অপজিট কি হয় ছেডৰ অপজিট হেপী হেপীৰ অপজিট ছেড ছেড আকৌ হেপিনেছ দিয়া হ'লে ভুল হ'লহেঁতেন দেই ছেড হেপীটোহে শুদ্ধ হ'ব গতিকে কুৱেশ্যন 96ৰ এনচাৰ হৈ গৈছে অপশ্যন ডি ছেড হেপী কুৱেশ্যন নম্বৰ 97 ইজি টেণ্ডাৰ ৰাইট অপশ্যন চি ৰাইট কাৰেক্ট অপশ্যন বি উইদিন আউটছাইড অপশ্যন ডি ক্ল'জড শ্বাট ইজি অপশ্যন এটো যদি চাওঁ ইজি মানে হৈ গৈছে সহজ টেণ্ডাৰ মানে হৈ গৈছে কোমল মানে কাইণ্ড অফ চিমিলাৰ বুলি ক'ব পাৰে নক'ব পাৰে বাট এয়া অপজিট নহয় ৰাইট এণ্ড কাৰেক্ট আমি জানোৱে আমাক টিচাৰ্ছে ৰাইট দিয়ে কাৰেক্ট দিয়ে ৰাইট এনচাৰ কাৰেক্ট এনচাৰ দুটাই চিমিলাৰ চিননিম ৱৰ্ডছ উইদিন বুলি ক'লে ভিতৰত আউটছাইড বুলি ক'লে বাহিৰত অৰ্থাৎ এই দুটা হৈ গ'ল অপজিট এইটোৱে হৈ গৈছে আমাৰ কাৰেক্ট এনচাৰ ফৰ কুৱেশ্যন নম্বৰ 97 দেন আহি গ'লোঁ অপশ্যন ডিটো জাষ্ট চাই থওঁ ক্ল'জড মানেও বন্ধ শ্বাট মানে দৰ্জা টাইপ বন্ধ কৰা আৰু ক্ল'জ মানে কিবা এটা বস্তুক বক্স নিচিনা টাইপ বস্তু বন্ধ কৰা দুটাই চিমিলাৰ হয় বাট অপজিট বা এণ্টনিম কেতিয়াও নহয় চ' 97ৰ এনচাৰ অপশ্যন বি নেক্সট শ্লাইডলৈ আহিছোঁ কুৱেশ্যন নম্বৰ 98 চুজ দ্য কাৰেক্ট পেয়াৰ অফ ৱৰ্ডছ উইচ আৰ চিননিমছ এতিয়া চিননিমছ বিচাৰি উলিয়াব লাগে ইভল মানে বেয়া ব্লেছড মানে আশীৰ্বাদ পোৱা বেয়াক আশীৰ্বাদ কেতিয়াও নিদিয়ে দে আৰ নট ব্লেছড আৰু ব্লেছড আৰ ইউজুৱেলি দে আৰ নট ইভল বেয়া নহয় তেওঁলোক
গতিকে ইহঁত কাইণ্ড অফ অপ'জিট টাইপ বাট চিমিলাৰ অৰ চিননিমছ নহয় চিট এণ্ড ডিচিভ চিট কৰা মানে কাৰোবাক ঠগা ডিচিভ কৰা মানেও কাৰোবাক ঠগা ডিচিভটো অলপ বেছি বেয়াকৈ ঠগা চিট মানে এক্সামত আপুনি চিটিং কৰাটো বুজালে চিটিং কৰিছে সেইটো আপুনি এক্সামত ডিচিভ কৰা নাই বাট ডিচিভ বুলি ক'লে কাৰোবাক আপুনি কাৰোবাৰ কিবা লৈ ঠগিলে এক্টিং কৰি ঠগিলে পইচা লৈ ঠগিলে আপুনি ডিচিভ কৰিলে এইটো হ'ল ডিচিভ গতিকে এইকেইটাই হৈ গৈছে চিননিমাছে হয় চিট এণ্ড ডিচিভ গতিকে এইটোৱে হৈ গৈছে আমাৰ কাৰেক্ট এনচাৰ ফৰ কুৱেশ্যন নম্বৰ 98 দি এনচাৰ ইজ অপশ্যন বি বাকী কেইটাও আমি জাষ্ট চাই থৈ দিওঁ above and below above মানে ওপৰত below মানে তলত war মানে যুদ্ধ peace মানে শান্তি গতিকে এইকেইটা এণ্টনিমছ হৈছে বাট নট চিননিমছ নেক্সট আহি গ'ল কুৱেশ্যন নম্বৰ 99 এণ্ড 100 আগেন আমি লাষ্ট ভিডিঅ'টোত অলৰেডি এনেকুৱা এক্সাৰচাইজ কৰি আহিছোঁ ইয়াতো এটা চিমিলাৰ আছে আ গ্ৰুপ অফ ডগছ আমি অলৰেডি পাইছিলোঁ লাষ্ট টাইম মই আপোনালোকক কৈছিলোঁ অপশ্যনটো পেক বুলি যেতিয়া আছিলে কৈছিলোঁ যে পেক অফ উলভছ হয় গতিকে এই যে মাংসহাৰী প্ৰাণী যিবোৰে চিকাৰ কৰি খায় বা কুকুৰেও ধৰক মাংসই খায় গতিকে এনেকুৱা ধৰণৰ প্ৰাণীবোৰৰ সৈতে পেক লাগে আ পেক অফ ডগছ আ পেক অফ উলভছ গতিকে কুৱেশ্যন নম্বৰ 99ৰ এনচাৰ হৈ গৈছে অপশ্যন এ বাট লায়নটো যদিও চিকাৰ কৰা হয় প্ৰাইড বুলি কয় সেইটো মনত ৰাখিব যিটো লাষ্ট PYQত মই আপোনালোকক এক্সপ্লেইন কৰি দিছিলোঁ নেক্সট আহিলে আমি জাষ্ট বাকীকেইটা ৱৰ্ড গ্ৰুপছ অফ ৱৰ্ড কেতিয়া ইউজ হয় আমি চাই থওঁ স্বাম বুলি ক'লে স্বাম হৈ যায় মৌ মাখিৰ লগত হানি বি বা হানি বিজ মৌ মাখি স্বাম হাৰ্ট বুলি ক'লে অলৰেডি কৈছিলোঁ গ্ৰেইজিং এনিমেল মানে ঘাঁহ খোৱা জন্তু কাউজ জেব্ৰাছ এনেকুৱা ধৰণে আৰু লাষ্ট আছে ফ্লক মানে জাক বুলি যে আমি কওঁ মানে চৰাই জাক আ ফ্লক অফ বাৰ্ডছ সেয়া হৈ গৈছে ফ্লক নেক্সট আহিলে আ গ্ৰুপ অফ মাংকিবোৰ দেখিবলৈ মানুহৰ নিচিনা ন গতিকে ট্ৰুপ হয় যেনেকৈ আ ট্ৰুপ অফ আৰ্মি তেনেকৈ আ ট্ৰুপ অফ মাংকিজ কুৱেশ্যন নম্বৰ 100ৰ এনচাৰ অপশ্যন এ আ ট্ৰুপ অফ মাংকিজ বাকী কেইটাও চাই থৈ দিওঁ ক্লাষ্টাৰ ৱৰ্ডটো ইউজ হয় যেতিয়া ষ্টাৰ্ছত আকাশত যেতিয়া বহুত ষ্টাৰ্ছ থাকে তৰা আ ক্লাষ্টাৰ আৰু হাৰ্টটো অলৰেডি কৈছোঁৱেই আৰু ৰেবেল ইউজ হয় বাটাৰফ্লাই লগত পখিলা ৰেবেল অফ বাটাৰফ্লাই আজিলৈ সামৰিছোঁ আমি পুনৰ আহিম আপোনালোকৰ ওচৰলৈ নেক্সট PYQ লৈ তেতিয়ালৈকে গুড বাই টেক কেয়াৰ